नमस्कार এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো ৰাজ্যখনৰ লগতে ভাৰতবৰ্ষৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আৰু এনেকুৱা ধৰণৰ খবৰ পাবলৈ আমাৰ চেনেলটি এতিয়াই ছাবস্ক্রাইব কৰক আৰু কাষত থকা বেল আইকনটি প্ৰেছ কৰক। এই মুহূৰ্তত আহি পৰিছে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত আগন্তুক চাৰিদিনত ধুমুহা বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ। অসমকে ধৰি উত্তৰ পূৰ্বৰ কেইবাখনো ৰাজ্যত আগন্তুক চাৰিদিনত গাজনি ঢেৰেকনিৰে ঘণ্টাত 30-50 কিলোমিটাৰ গতিবেগত ধুমুহা বতাহ বলাৰ আগজাননী দিছে বৰজাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। কেন্দ্ৰই দেওবাৰে সদৰি কৰা অনুসৰি উৰিষ্যাৰ সাগৰীয় উপকূল সৃষ্ট নিম্নচাপ আৰু বতাহৰ কেতবোৰ প্ৰাকৃতিক পৰিঘটনাৰ বাবে বিহাৰৰ আকাশেৰে আৰু হিমালয়ৰ পাদদেশত সাগৰপৃষ্ঠৰ পৰা মাত্ৰ 900 মিটাৰৰ পৰা 1.5 কিলোমিটাৰ ওপৰৰে বতাহ বলি আছে। এই বতাহজাকে ইতিমধ্যে 1 মে'ত অসমসহ উত্তৰ পূৰ্ব ৰাজ্যকেইখনৰ আকাশত প্ৰৱেশ কৰিছে। ইয়াৰ প্ৰভাৱ নাগালেণ্ড, মেঘালয় আৰু অসমৰ কেতবোৰ ঠাইত দেওবাৰে সন্ধিয়া পৰ্যন্ত পাতলীয়া বৰষুণৰ সৈতে শিলপৰাৰ লগতে ধুমুহা বতাহ বলিছে। তেনেদৰে অহা বুধবাৰ পৰ্যন্ত অসম, মেঘালয়, নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশৰ আকাশ ঠাই বিশেষে ডাৱৰীয়া হৈ শিলাবৃষ্টিৰ লগতে গাজনি ঢেৰেকনিৰে ধুমুহা বতাহ আহিব। ইফালে ৰাজ্যজুৰি ইয়াৰ প্ৰভাৱত পাতলীয়া বতাহ আছেটি বলি থাকিব বাবে আগন্তুক চাৰিদিনত তাপমাত্ৰা স্বাভাৱিকতকৈ কিছু কম হ'ব বাবে ৰাইজে প্ৰচণ্ড গৰমৰ পৰা সকাহ পাব বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ সূত্ৰত প্ৰকাশ পাইছে। কোভিডৰ সংক্ৰমণ বৃদ্ধিৰ বাবে বন্ধ কৰি দিয়া হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বৰ্ধিত কোভিড সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি সোমবাৰৰ পৰা বন্ধ কৰা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। অনিৰ্দিষ্ট সময়ৰ বাবে পৰ্যটনৰ প্ৰৱেশ বন্ধ কৰা হৈছে ৰাষ্ট্ৰীয় উদ্যানখনত। কেন্দ্ৰীয় পৰিৱেশ বন মন্ত্ৰালয়ৰ নিৰ্দেশনাৰ পাছত লোৱা হৈছে এই সিদ্ধান্ত। ৰাষ্ট্ৰীয় উদ্যানখনৰ জীৱকুল যাতে কোভিড-19 বিয়পিব নোৱাৰে তাৰ বাবে এই সিদ্ধান্ত। যোৱা 30 এপ্ৰিলত হাতী চাফাৰী বন্ধ কৰি দিয়া হৈছিল কাজিৰঙাত। উল্লেখযোগ্য যে বিগত 21 অক্টোবৰৰ পৰা কোভিড সংক্ৰমণৰ মাজতেই পৰ্যটকৰ বাবে মুকলি কৰা হৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। অক্টোবৰৰ পৰা এপ্ৰিল মাহলৈকে মুঠ 198,595 গৰাকী পৰ্যটকে দৰ্শন কৰিছিল কাজিৰঙা। ইয়াৰ ভিতৰত আছিল 570 গৰাকী বিদেশী পৰ্যটক। 5 মে'ত শপত গ্ৰহণ। মমতা হ'ব তৃতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী। ৰূপে শপত ল'ব মমতা বেনাৰ্জীয়ে। 5 মে'ত শপত ল'ব তৃণমূল কংগ্ৰেছৰ নেত্ৰীগৰাকীয়ে। 6 মে'ত মমতা বেনাৰ্জীৰ মন্ত্ৰী সভাৰ শপত গ্ৰহণ অনুষ্ঠিত হ'ব। মঙলবাৰে সন্ধিয়া ৰাজ্যপালক সাক্ষাৎ কৰে তৃণমূল নেত্ৰীগৰাকীয়ে। পশ্চিমবংগ বিধানসভা নিৰ্বাচনত 213 আসন লাভ কৰে তৃণমূল কংগ্ৰেছে। অৱশ্যে নন্দীগ্ৰামত 1956টা ভোটত পৰাস্ত হৈছিল তৃণমূল কংগ্ৰেছৰ নেত্ৰীগৰাকী।